ये दोस्ती हम नहीं छोड़ेंगी, ये दोस्ती हम नहीं तोड़ेंगे। আমি লুকাইছোঁকৈ আমি এইটো দেখিবলৈ পাইছিলোঁ, এতিয়া আমি মুকলিভাৱে খুললাম খুললাম তেওঁলোকৰ বন্ধুত্ব আমি দেখিবলৈ পাইছোঁ। খুললাম খুল্লা প্যাৰ কৰেংগে হম দোনোঁ। বদৰতী ৰাজপালৰ খুললাম খুললাম মৰমৰ ফৰ্মুলা ফুল্ল অনাই পালন কৰিছে AITFৰ সতীৰ্থসকলে। আজি হোজাই ৰায়কাটাত পৰ্দা উঠিল বৈৰী বন্ধু নাটকৰ আন এক গোপন দৃশ্যৰ পৰা। বদৰুদ্দিন আজমলৰ বাবে যদি গৌৰৱ গগৈ মৰমৰ ভতিজা, টেলিফোন কৰিলে মোক হা ভতিজা কি হৈছে, কেনেকুৱা চলি আছে, হা ভতিজা গৌৰৱ গগৈ কওক। তেওঁৰ এই সতীৰ্থ AIDFৰ এইজন নেতাৰ বাবে আকৌ কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ সহুদৰ ভাই দক্ষ নেতা। আৰু প্ৰদ্যুৎ বৰদলৈৰ বাবে 2016ত হোজাইৰ পৰা AIDFৰ টিকটত প্ৰতিদ্বন্দ্বিতা কৰা ধনীৰাম থাওছেন হেনো ঘৰৰ মানুহ। ধনীৰাম থাওছেন ডাঙৰীয়া এসময়ত অলপ আমাক অলপ আঁতৰি গৈছিলে, এতিয়া আকৌ ঘৰৰ মানুহ। আৰু সেইবাবেই খুল্লম খুল্লাকৈ আজি ধনীৰাম থাওছেনৰ ঘৰত প্ৰৱেশ কৰিলে প্ৰদ্যুৎ বৰদলৈ। ভিতৰত গোপন মন্ত্ৰণা কৰি ওলাই আহি মুকলিকৈ AIDFৰ নেতাক দিলে দলীয় প্ৰচাৰ সভাৰ দায়িত্ব। এই যে আমাৰ মিটিংখনত আপুনি যাব, এইখন মিটিং যে কৈছে, আৰু 2 নম্বৰ কথা হ'ল মই আপোনাৰ লগত আপোনাক দায়িত্ব দিলোঁ, থেংক ইউ, আপোনাক দায়িত্ব দিলোঁ, থেংক ইউ। কেৱল এয়াই নহয়, মিত্ৰতা বা বুজাবুজিৰ সকলো মন্ত্ৰ আওৰাই কংগ্ৰেছৰ নিৰ্বাচনী সভাতো অংশ ল'লে AIDFৰ নেতা তথা লামডিঙৰ প্ৰাক্তন AIDFৰ বিধায়ক স্বপন কৰিও। আৰু চাচা ভতিজাৰ পিছত কংগ্ৰেছ AIDFৰ এই দুই সহোদৰে কৰিলে খুল্লম খুল্লা প্যাৰ। লোকসভা সমষ্টিত দেখিবলৈ পাইছোঁ দুটা কেণ্ডিডেটৰ মাজত, এজন হ'ল মোৰ ভাতৃপ্ৰতিম শৰ্মা ডাঙৰীয়া BJPৰ কেণ্ডিডেট, আনজন হ'ল প্ৰদ্যুৎ বৰদলৈ। আমি দেখিবলৈ পাইছোঁ যে অসমৰ বিভিন্ন সমস্যাবিলাক লোকসভাত তেখেতে খুব নিয়াৰিকৈ দাঙি ধৰিব পাৰিব। সমস্যাবিলাক তেখেত খুব ভাল খলখলীয়া ইংৰাজী কয়। এতিয়া দিল্লীত লোকসভাত যদি আমি বেলেগ ভাষাৰে, অসমীয়াৰে বা ডিমাচা ভাষাৰে বা কাৰ্বি ভাষাৰে বা মণিপুৰী ভাষাৰে যদি আমি স্পীচ দিওঁ, সেইটো ৰাইজে নবুজিব। কিন্তু পদ্যুৎ বৰদলৈ ইংৰাজীত ইমান ভাল বক্তা, তেখেতে অসমৰ বিভিন্ন সমস্যাবিলাক দিল্লীত গৈ তেখেতে উত্থাপন কৰিব পাৰিব। সেই আশা ৰাখি ভাবিছোঁ যে পদ্যুৎ বৰদলৈ জিকিলে এইবাৰ আমাৰ 10 নম্বৰ লোকসভা সমষ্টিটো ৰাইজৰ যথেষ্ট মংগল হ'ব বুলি মই ভাবোঁ। কংগ্ৰেছক সহায় কৰিবৰ বাবে যে নগাঁৱত AIDFএ প্ৰাৰ্থিত্ব নিদিলে তাকেই প্ৰমাণ কৰি AIDFৰ ধনীৰাম থাওছেনে কৰিলে কংগ্ৰেছৰ হৈ প্ৰচাৰ চলোৱাৰ ঘোষণা। মই আশা এইটোৱেই যে ইলেকশ্যন, এইটো শুনক, এটা কথা আছে, ইলেকশ্যন কেম্পেইন কি ধৰণে কৰিব, পদ্ধতি কি হ'ব, সেই বিষয়ে আলোচনা কৰিছোঁ, সেয়া মই ইয়াত বিতংকৈ ক'ব নোৱাৰিম। কংগ্ৰেছৰ হৈ আপুনি প্ৰচাৰ চলাব, বিলকুল চলাম। AIDFতে থাকি যে কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ সহায় কৰিব, সেই কথা মুকলি কৰি স্পষ্টকৈ ক'লে তেওঁ কংগ্ৰেছত যোগদান নকৰাৰ কথা। যোগদানটো তেখেতসকলে কৈছে যে আমি আহক যে ডাঙৰ সভাপতি আপোনাক আমি আদৰণি জনাই বোলে, বোলে মোক এই আদৰণি নালাগে, তেনেকৈ ধৰণে মই নাযাওঁ, মই ব্যক্তিত্ব ভাল পাইছোঁ, গতিকে মই তেওঁলৈ খাটিম, যোগদান কৰা নাই এতিয়ালৈকে কৰা। গতিকে চাচা ভতিজা ভাই ভাই দৃশ্যৰ পিছত কংগ্ৰেছ AIDF এইবাৰ মুকলিকৈ মিটিং হ'ল। এতিয়া আৰু বাহিৰত দেখুৱাই কেটেৰাই মৰাৰ অভিনয় নকৰিলেও হ'ব দুয়োটা দলে। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া AIDFৰ যোৱা নিৰ্বাচনৰ কেণ্ডিডেট ধনীৰাম থাওছেন ডাঙৰীয়া তাত যোৱাটো একেবাৰে সৰু কথা। গতিকে মই আকৌ কৈছোঁ যে এই মিত্ৰতাটোৱে অসমৰ ভৱিষ্যত কোনফালে লৈ যাব। বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু তৰুণ গগৈ বা প্ৰদ্যুৎ বৰদলৈ বা ৰিপুণ বৰাৰ এই যি মিটিৰালি, এই কথা মিটিৰালিয়ে অসমক কোনফালে লৈ যাব, অসম কোন দিশে ধাৱমান হ'ব, সেই সিদ্ধান্তটো অসমীয়াই, সেই সিদ্ধান্তটো খিলঞ্জীয়াই এই নিৰ্বাচনত ল'ব লাগিব, নহ'লে অসমৰ ভৱিষ্যত বয়াবহ। হোজাইৰ পৰা লিতুমণি নাথ, নিউজ লাইভ।